সকলোকে নমস্কাৰ জনাইছোঁ মোৰ ছেকেণ্ড চেনেল খামিয়াং ব্লগত। আজি মই উপস্থিত হৈছোঁহি ৰিডু বজাৰ হাইস্কুলত। এই ফিল্ডত আজি অসম সাহিত্য সভা প্ৰতিষ্ঠা দিৱস 107 সংখ্যক পতা হৈছে। তো আজি ইয়াত আহি উপস্থিত হ'লোহি, লগতে চাবলৈ পাব খামিয়াং ব্লগত। আৰু লাইক ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আজি বহুত মানে আহি উপস্থিত হ'লোহি, এতিয়া মিটিং চলি আছে, দেখিব পাইছে। অসম সাহিত্য সভা গ্ৰন্থমেলা আৰু প্ৰদৰ্শন, আহক ইয়াৰ ভিতৰলৈ সোমাই যাওঁ। এতিয়া পাপু বুক ষ্ট'ৰ, মন বা হাতৰ প্ৰতি শিল্পী শুনে শুন আৰু মণিপুৰী গহনা পকনৱালা মিচিং পাকঘৰ বা মাছ মাংস পূৰা খৰিয়া দিয়া এইখিনি চব মেচিনত বনোৱা নাই, এনেকৈ হাতে বনোৱা হয়? এইটো চীনা মাটিৰ পৰা ন? ককাই কেনেকুৱা, ভাল ন? আপুনি কৰি ইয়াৰে নেকি? নগাঁৱৰ পৰা আহিছে? বাপৰে, বহুত দূৰৰ পৰা আহিছেচোন। ধুনীয়া ধুনীয়া ফুল অৰিজিনেল না ডুপ্লিকেট? বেক ফিক্স প্রাইস বোলে 100 টকা, এইফালে 100 টকা, 50 টকা, 50 টকা, 50। আমাৰ
এইটো টাৱাৰ বেলেগ ষ্টাইল হয়, এবাৰ নাই ষ্টাইল লাগি গৈছে। উন্মোচন কৰিলো বুলি ঘোষণা কৰিছো। মই বিশেষকৈ মই মোৰ মাননীয় বাই ভনীসকলক এটাই অনুৰোধ কৰো যে গ্ৰন্থৰ কোনো সৰু বৰ নাই, যি ধৰণে সাপৰ কোনো সৰু বৰ নাই,